Welcome back and greetings to you all. In our previous session, we had discussed the concept of individualism. In this part, we will discuss the concept of socialism, its meaning, features, merits and demerits. The term socialism is derived from the Greek word socios, which means society. This theory may be said to be the reaction against individualism. Socialism regards the state as an agency for promoting supreme good of the people. It believes that the state should perform maximum functions. It regards the state to be a good institution which works for welfare of all. আমি এতিয়াৰ আলোচনাত সমাজবাদ সম্পৰ্কে আলোচনা কৰিবলৈ বিচাৰিছোঁ আৰু এই আলোচনাত আমি সমাজবাদনো কি ইয়াৰ বিভিন্ন বৈশিষ্ট্যসমূহ কি বা ইয়াৰ গুণদোষসমূহনো কি সেই বিষয়ে আলোচনা কৰিম যে সমাজবাদ শব্দটো গ্ৰীক শব্দ ছচিয়াছৰ পৰা আহিছে যাৰ অৰ্থ হ'ল সমাজ ছচাইটি এই তত্ত্বটো ব্যক্তিবাদৰ বিপৰীত মতবাদ হিচাপে বা প্ৰতিক্ৰিয়াশীল মতবাদ হিচাপে পৰিগণিত হয় বা ক'ব পৰা যায় কাৰণ সমাজবাদে ৰাষ্ট্ৰক সদায় এটা ভাল অনুষ্ঠান হিচাপে গণ্য কৰে যাৰ দ্বাৰা ব্যক্তিৰ সৰ্বাংগীন বিকাশ সম্ভৱ হয় ই সদায় অধিক কাম কৰাৰ প্ৰতি আগ্ৰহী আন কথাত সমাজবাদী সমৰ্থকসকলে সমাজবাদী ধাৰণা মতে ৰাষ্ট্ৰই সদায় অধিক কাম কাজ সম্পন্ন কৰিব লাগে যে ৰাষ্ট্ৰক এখন কল্যাণকামী ৰাষ্ট্ৰ হিচাপে পৰিগণিত কৰিব পাৰে Socialism recognizes the supremacy of the society. It wants that the state should be the owner of land and capital in the society. It substitutes private ownership by state ownership. The সমাজবাদে সদায় সমাজৰ সৰ্বস্বতাক স্বীকৃতি দিয়ে কিয়নো ইয়ে সদায় ৰাষ্ট্ৰক মালিকাধীনতহে সম্পত্তি ৰখাটো বিচাৰে আন কথাত ই ব্যক্তিগত সম্পত্তিৰ বিলুপ্তি সাধন কৰি সামাজিক বা ৰাষ্ট্ৰীয়কৃত মালিকাধীনৰ অধীনত সম্পত্তি ৰাখিবলৈ বিচাৰে দ্বিতীয়তে ছচিয়েলিজম ষ্টেণ্ডছ ফৰ কোঅপাৰেশ্যন ইনষ্টেড অফ কম্পিটিশ্যন ইন দ্য ইকনমিক ফিল্ড ইট ৱান্টছ টু এণ্ড ইনইকুৱেলিটিজ এণ্ড টু এষ্টাব্লিছ ইকুৱেলিটি এণ্ড জাষ্টিছ ইন দ্য ছচাইটি সমাজবাদে সদায় অৰ্থনৈতিক ক্ষেত্ৰত প্ৰতিযোগিতাৰ পৰিৱৰ্তে সহযোগিতাহে বিচাৰে কাৰণ এওঁলোকৰ মতে সহযোগিতা থাকিলেহে সমাজত থকা যি অসমতা তাক নাইকিয়া কৰিব পৰা যায় আন কথাত এই সহযোগিতাৰ দ্বাৰা আমি সমাজত সমতা আৰু ন্যায় প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব পাৰোঁ দ্য মেইন এক্সপনেণ্ট অফ ছচিয়েলিজম ৱেৰ ৰবাৰ্ট টুৱেইন এডৱাৰ্ড বাৰ্ণষ্টাইন GDH School, Sidney Webb, and Karl Marx. The features of socialism. Homajbadar kisman boikisto dekhibole pua jay. Heya hol, supremacy of the society. As the very word is saying that the exponent of the socialism always try to establish the supremacy of the society. To them, the society should be the supreme authority of all. The activities or properties in the state. Social interest is of greater importance than individual interest. The Yolokor Mate, Hamajik Sartoi, Bekti Sartotkoi Hodai, Urdot Tokhausi. Kyono, Hamajik Sartoi He Hodai, Ekon Homas, Babekti, Odik, Unnoti Nikoroloi, Agborai Luisa Bopare. So, the state should be supreme. Ditto the state ownership of land and capital. The ভূমি আৰু সম্পদৰ ৰাষ্ট্ৰীয় মালিকানাধীন হৈ থাকিব লাগে ছচিয়েলিজম বিলিভ ইন দ্য ষ্টেট অ'নাৰশ্বিপ অফ লেণ্ড এণ্ড কেপিটেল ইন দ্য ছচাইটি ইট ছেজ দ্যাট কেপিটেল শ্বুড বি ছচিয়েলাইজড ইন দ্য ইণ্টাৰেষ্ট অফ অল ইট ইজ এগেইনষ্ট প্ৰাইভেট কেপিটেল এণ্ড প্ৰাইভেট অ'নাৰশ্বিপ যে সদায় ব্যক্তিগত সম্পত্তি বা ব্যক্তিগত মালিকানাধীনতকৈ সামাজিক মালিকানাধীন হৈ থাকিলে মানুহে অধিক স্বাধীনতা লাভ কৰিবলৈ সক্ষম হয় গতিকে সদায়
সম্পত্তি ৰাষ্ট্ৰৰ মালিকানাধীন হৈ থাকিব লাগে। ট্ৰিটেড ইকুৱেলিটি এণ্ড জাষ্টিছ ফৰ অল, যে সকলোৰে বাবে সমতা আৰু ন্যায়, ইয়াৰ আন এক বৈশিষ্ট্য। যে ছ'চিয়েলিজম ষ্টেণ্ডছ ফৰ ইকুৱেলিটি এণ্ড জাষ্টিছ ফৰ অল, ইট ইজ এগেইনষ্ট ইকনমিক ইনইকুৱেলিটি এণ্ড এক্সপ্লইটেশ্যন ইন দ্য ছ'চাইটি। ইট ৱান্টছ টু এষ্টাব্লিছ এ নিউ ইকনমিক অৰ্ডাৰ হুৱেৰ অল উইল হেভ ইকনমিক ছিকিউৰিটি, যে ই সমাজত সদায় অৰ্থনৈতিক সমতা প্ৰতিষ্ঠা কৰিব বিচাৰে, যাৰ দ্বাৰা সমাজত বসবাস কৰা প্ৰতিজন ব্যক্তিয়ে সমানভাৱে ন্যায়সংগতভাৱে নিজৰ অধিকাৰসমূহ ন্যায়সমূহ পাবলৈ সক্ষম হ'ব। ইয়াৰ পিছত আমি ক'ব পাৰোঁ ৱেলফেয়াৰ অফ অল। ছ'চিয়েলিজম ৱান্টছ দ্য ষ্টেট টু টেক মেজাৰ্ছ ফৰ দ্য ৱেলফেয়াৰ অফ অল, ইট মাষ্ট ৱৰ্ক এজ গাৰ্জেন অফ দ্য ইণ্টাৰেষ্ট অফ দ্য পিপল ইন দ্য ছ'চাইটি, যে সমাজবাদে সদায় সকলোৰে সৰ্বাংগীন উন্নতি কামনা কৰে। এই সমাজবাদত ৰাষ্ট্ৰই সদায় সকলো ব্যক্তিৰ অভিভাৱক হিচাপে কাম কৰি প্ৰত্যেকজন ব্যক্তিৰে যি স্বাৰ্থ তাক সুৰক্ষিত কৰিবলৈ যত্ন কৰে। ইয়াৰ পিছত আমি ক'ব পাৰোঁ কোঅপাৰেশ্যন এণ্ড কম্পিটিশ্যন, কোঅপাৰেশ্যন এণ্ড নট কম্পিটিশ্যন। যে ছ'চিয়েলিজম ইজ এগেইনষ্ট কম্পিটিশ্যন ইন দ্য ইকনমিক ফিল্ড, এজ উই হেভ ডিছকাছ আৰ্লিয়াৰ ডেট ছ'চিয়েলিজম নেভাৰ ৱান্টছ এনি কম্পিটিশ্যন ইন দ্য ফিল্ড অফ ইকনমি। ইনষ্টেড অফ ইট, ইট অলৱেজ ষ্টেণ্ডছ ফৰ কোঅপাৰেশ্যন এমং দ্য পিপল। ইট বিলিভ ডেট কম্পিটিশ্যন ইন দ্য ইকনমিক ফিল্ড ইনক্ৰিজেছ দ্য গেপ বিটুইন দ্য ৰিচ এণ্ড দ্য পুৰ ইন দ্য ছ'চাইটি, চ' কম্পিটিশ্যন মাষ্ট বি শ্বুড বি এবলিছড। যে সমাজবাদীসকলৰ মতে এনেধৰণৰ প্ৰতিযোগিতা কেতিয়াও কাম্য নহয়, যাক আমি নাইকিয়া কৰা উচিত, সমাজৰ পৰা ইয়াক আমি একেবাৰে নিষেধ কৰি দিয়া উচিত। নাও উই শুড গো টু দ্য মেৰিটছ অফ ইণ্ডিভিজুৱেলিজম। ছ'চিয়েলিজম ষ্টেণ্ডছ ফৰ দ্য ৱেলফেয়াৰ অফ অল এণ্ড নট ফৰ দ্য ৱেলফেয়াৰ অফ এ ফিউ। যে সমাজবাদে সদায় সকলোৰে কল্যাণ বিচাৰে, কেইজনমানৰ নিবিচাৰে। অৰ্থাৎ মুষ্টিমেয় কেইজনমানক নহয়, সমাজৰ সকলো শ্ৰেণীৰ কল্যাণ লাভ কৰাই হৈছে সমাজবাদৰ মূল লক্ষ্য। দ্বিতীয়তে, ছ'চিয়েলিজম ইজ ৰিয়েলিষ্টিক এণ্ড ইট ডিজাৰ্ভছ টু মেক দ্য বেষ্ট ইউজ অফ দ্য ষ্টেট ফৰ কালেক্টিভ গুড। ই সৰ্বাত্মক উন্নতি বিচাৰে, সমাজত থকা সকলোৰে বাস্তৱসন্মতভাৱে উন্নতিৰ দিশলৈ বা উন্নয়ন কৰিবলৈ বিচাৰে। আন কথাত, ৰাষ্ট্ৰই অধিক কামত মনোনিৱেশ কৰি সকলো ব্যক্তিৰে সকলো ক্ষেত্ৰতে উন্নতি সাধন কৰিবলৈ বিচাৰে। তৃতীয়তে, ইট ৱান্টছ টু প্ৰটেক্ট ইকনমিক ইণ্টাৰেষ্ট অফ অল, ই সকলো ব্যক্তিৰে অৰ্থনৈতিক স্বাৰ্থ সুৰক্ষিত কৰিবলৈ বিচাৰে। ইট ইজ এগেইনষ্ট প্ৰাইভেট প্ৰপাৰ্টি এণ্ড প্ৰাইভেট অ'নাৰশ্বিপ ইন দ্য ছ'চাইটি। দাছ ইট ৱান্টছ টু এণ্ড দ্য আনহেল্ডি কম্পিটিশ্যন ইন দ্য ইকনমিক ফিল্ড। দেন ইউ মে চে দেট ছ'চিয়েলিজম ৱান্টছ ষ্টেট কণ্ট্ৰ'ল অভাৰ দ্য মিনছ অফ প্ৰডাকশ্যন এণ্ড ডিষ্ট্ৰিবিউশ্যন, চ' দেট অল কেন হেভ এক্সেছ টু ৰিচোৰ্চেছ এণ্ড কেপিটেল অফ দ্য ছ'চাইটি। সমাজত যাতে সকলো ব্যক্তিয়ে সমানভাৱে ৰাজহুৱা সম্পদৰ সমবিতৰণ সমানভাৱে লাভ কৰিব পাৰে, তাৰ ওপৰত সমাজবাদে গুৰুত্ব প্ৰদান কৰে। ছ'চিয়েলিজম ইজ ক্লোজ টু ডেম'ক্ৰেচি, ইট ষ্টেণ্ডছ ফৰ ডেম'ক্ৰেটিক আইডিয়েলছ অফ লিবাৰ্টি, ইকুৱেলিটি এণ্ড জাষ্টিছ ফৰ অল। দাছ ইট ৱান্টছ টু ব্ৰিং এবাউট পজিটিভ চেঞ্জেছ ইন দ্য ছ'চাইটি বাই পিচফুল মিনছ, যে শান্তিপূৰ্ণ উপায়েৰে সমাজৰ সকলো স্তৰতেই এটা ইতিবাচক পৰিৱৰ্তন আনিবলৈ বিচাৰে। কিয়নো সমাজবাদ আৰু গণতন্ত্ৰ অতি নিকট সম্পৰ্কীয়, আৰু এই সমাজবাদে স্বাধীনতা, সমতা, ন্যায় আদি গণতান্ত্ৰিক আদৰ্শসমূহৰ সপক্ষে থিয় দিয়ে। ডিয়াৰ লাৰ্ণাৰ্ছ, নাও উই শুড প্ৰচিড টু দ্য ডিমেৰিটছ অফ ছ'চিয়েলিজম। ইন দিছ ৰিগাৰ্ড উই মে চে দেট ছ'চিয়েলিজম মেক্স দ্য ষ্টেট আন পাৱাৰফুল বাই এলোয়িং ইট টু পাৰফৰ্ম মেক্সিমাম ফাংচনছ হুইচ মে led to the rise of an authoritarian state, which is harmful for common interest of the society. Je samajbade rashtra adhik khomota hali kori tular folot ie ekon harbatmok rashtra loi rupantarito hobo pare, jar folot samajot umoyetia sarthot begat ba byakti sarthot begat janibo pare. Ditiyote, socialism may make the state overburdened with work, which may led to inefficiency on the part of the state. যে ৰাষ্ট্ৰক অধিক কামৰ বজা জাপি দিব পাৰে। তৃতীয়তে, ছ'চিয়েলিজম কিলছ ইণ্ডিভিজুৱেল ইনিচিয়েটিভ বাই টেকিং দ্য ৰেছপনচিবিলিটি ফৰ দ্য
all-round development of the society. This may make the individuals idle and dependent. Chaturthate, socialism is also said to be against individual liberty. With the increase of state activity, the freedom of the individual becomes limited. যে এই ব্যক্তি স্বার্থৰ পৰিপন্থী কিয়নো ৰাষ্ট্ৰৰ কাম কাজ বৃদ্ধি কৰাৰ ফলত ইয়ে ব্যক্তিগত স্বাধীনতাক হস্তক্ষেপ কৰিব পাৰে শেষত socialism is also criticized because it abolishes private property. It is against the natural desire of individuals to acquire property, which will discourage individuals to work for better result in the economic field. যে সমাজবাদক আন এক কাৰণত সমালোচনা কৰে কিয়নো ই ব্যক্তিগত সম্পত্তিৰ বিলুপ্তি সাধন কৰিব বিচাৰে যিটো মানুহৰ এটা স্বাভাৱিক প্ৰকৃতিগত প্ৰকৃতি ইচ্ছা বাসনা আৰু ইয়াৰ ফলত মানুহে যেতিয়া ব্যক্তিগত সম্পত্তিয়ে নাথাকিব তেতিয়াহ'লে কাম কৰাৰ যি হেঁপাহ হাবিয়াস সেয়াও নাইকিয়া হৈ যাব পাৰে যাৰ ফলত ব্যক্তিৰ লগতে সমাজৰ ক্ষতি হ'ব পাৰে চ' দিজ আৰ অল regarding the concept of socialism, I think you have understood the points in this regard. So, thank you.